যোৱাকালি ৰাতি আমি 12টামান বজাত খবৰ এটা পালোঁ যে এটা ফায়াৰিং ইনচিডেণ্ট হৈছে টংলা জালুকবাৰী পানী টেংকীৰ ওচৰত। তো খবৰ পাই ইমিডিয়েটলি অ' চি আৰু এছ ডি পি ইয়াৰ পৰা গ'ল। মই ওদালগুৰিৰ পৰা আহিলোঁ, আহি গৈ তিলে টাইম তেওঁলোকক ভিক্টিমক আমি লগ নাপালোঁ, তেওঁলোকক অলৰেডি হস্পিটেললৈ পঠোৱা হৈ গ'ল, মঙলদৈলৈ গুচি গ'ল। কিন্তু আমি ঘটনাস্থলীত গৈ দেখিলোঁ যে ঘৰত তাৰমানে দুজন নে চাৰিজন ল'ৰা আহিছিলে, তেওঁক কিবা যোন ভিক্টিম তেওঁৰ লগত কিবা কথা কাটাকাটি হৈছে, কেঁচা পেচাল হৈছে, কিবা তৰ্কাতৰ্কি হৈছে। তাৰপিছত এটা ঘৰ মোচা লাঠি দি তেওঁক পিটিলে, পিটি পেলাই আল্টিমেটলি টনাজোৰা হ'ল। টনাজোৰা হোৱাৰ পিছত পলাব লওঁতে ভিক্টিমে তেওঁক যেতিয়া ধৰি ৰাখিলে, ধৰি ৰাখোঁতে তেওঁ পলাব খোজোঁতে এটা পিষ্টলে তেওঁক একজেক্ট গুলি মাৰা বুলি গম পাইছোঁ। এটা খালী কাৰ্টিজ পাইছোঁ আমি, .32 ৰিভলভাৰ পিষ্টল। এনে প্ৰিলিমিনাৰী এতিয়া ইনভেষ্টিগেশ্যন মতেতো এইটো কিবা টকা পইচাৰ কিবা লেনদেনৰ হ'ব লাগে বুলি ভাবিছোঁ আমি। এনেকুৱা আৰু বেলেগ এংগেলটো আমি একো ধৰিব আমি এতিয়ালৈ পোৱা নাই তেনেকে। হ্যাঁ, ইনভেষ্টিগেশ্যন অলরেডি চলি আছে, ভিক্টিম এতিয়া নারায়ণত আছে, তেওঁ ট্রিটমেন্ট চলি আছে, আৰু ফার্দাৰ আমি যি পাওঁ আপোনালোকক আমি নিশ্চয় জনাম।